Rajasthan, the largest state of India. Jetiya Rajasthan naam hunu tetiya ot marubhumi ebhe monole ahe. Iyate ase India's largest desert, third desert, Pink City, beautiful Hawa Mahal and many more. Ami ebar Rajasthan le bulu galu aru amar main destination asil Jaisalmer. আৰু মই আপোনাক আগতেই কৈ দিওঁ যে এইটো 40 ষ্টুডেণ্টছৰ এটা কলেজ ট্ৰিপ আৰু আপুনিও এটা ভাল ঠাইত বহি লওক কফি আৰু হেডফোন লৈ লওক আৰু আৰম্ভ কৰিছো আমাৰ বিউটিফুল জাৰ্ণি গুৱাহাটীৰ জয়সলমেৰৰ ট্ৰেইলাৰ সো ৱেলকাম টু দা ৰাজা মহাৰাজাও কি চহৰ ৰাজস্থান मैंने आपको उस नजर से देखा है जिस नजर से कभी नजर न लगी জাৰ্ণিটো এক্সপিৰিয়েঞ্চ কৰিবলৈ আৰু আমাৰ লগত ট্ৰেভেল কৰিবলৈ য়েছ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব বেল আইকনটো প্ৰেছ কৰিব লাগিব আৰু প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰি লওক এতিয়াই কৰিলে অ'কে থেংক ইউ আৰু কমেণ্ট কৰক য়েছ কাৰণ তেতিয়া মই গম পাম আপুনি নেক্সট ব্লগকেইটা চাবলৈ কিমান এক্সাইটেড নেক্সট ব্লগ আহিব দিল্লী জয়পুৰ জয়সলমেৰ অবভিয়াছলি আৰু আগ্ৰা And ये तो बस ट्रेलर है पिक्सार तो भी बाकी है मेरे दोस्त बांधी पे